নমস্কাৰ বন্ধুসকল টেক প্ৰতিদিন আসাম ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ বন্ধুসকল আপোনালোকে জানেনে যে ইউটিউবত এটা নতুন ফিচাৰ্ছ আহিছে যোনটো ফিচাৰৰ নাম হৈছে ৰিচাৰ্জ হয় বন্ধুসকল এই নতুন ইউটিউবে সংযোজন কৰা এই নতুন ফিচাৰটোৰ কাম হৈছে ইউটিউব চেনেলটোৰ ছাবস্ক্ৰাইবাৰসকলে ইউটিউবত বেছিকৈ কি কিৱৰ্ড সাৰ্চ কৰে কোনটো ভিডিও চাই ভাল পায় কেনেকুৱা ধৰণৰ ভিডিও চাই এই বিষয়ে সকলোবোৰ জনাই দিয়ে অৰ্থাৎ এই ফিচাৰটোৱে জনাই দিয়ে যে আপোনাৰ ইউটিউব চেনেলটোৰ ভিতৰত থকা ছাবস্ক্ৰাইবাৰসকলে তেওঁলোকে ইউটিউবত কি সাৰ্চ কৰে বিশেষকৈ কি ভিডিও বেছি চাই ভাল পায় এই সকলোবোৰ এই ফিচাৰটোৱে জনাই দিয়ে গতিকে ইউটিউবে নতুনকৈ সংযোজন কৰা এই ফিচাৰটো আপুনি কেনেকৈ ব্যৱহাৰ কৰিব ক'ত গৈ কেনেকৈ চাব এই বিষয়ে আজিৰ ভিডিওটো মই জনাই দিম গতিকে আপুনি ভিডিওটো শেষলৈকে চাই থাকিব বন্ধুসকল এটা কথা হ'ল যেহেতু ইউটিউবে এই নতুনকৈ এই ফিচাৰটো আনিলে এতিয়া এই ফিচাৰটো আপুনি লাভ উঠাবলৈ হ'লে কিন্তু আপোনাক মই জনাই দিব বিচাৰিম যে এই ফিচাৰটো আপুনি ইউটিউব এপ্লিকেশ্যনে হওক বা ইউটিউবৰ যিটো ষ্টুডিঅ' এই এপ্লিকেশ্যনটোত আপুনি এইটো বিচাৰি নাপাব আপুনি এই ফিচাৰটো আপুনি লাভ উঠাবলৈ হ'লে কি কৰিব লাগিব আপুনি ডেস্কটপ ভাৰ্চনত ইউটিউবটো চাব লাগিব আপোনাৰ যদি লেপটপ বা কম্পিউটাৰ আছে তেন্তে আপুনি তাত চাব পাৰিব অথবা আপোনাৰ যদি লেপটপ বা কম্পিউটাৰ আনে তেন্তে আপুনি গুগল ক্ৰম ব্ৰাউজাৰতো আপুনি ডেস্কটপ মোডত আনি পিনে এয়া চাব পাৰিব বুজি পাইছে কথাটো আপুনি নিশ্চয় এয়া কৰি পাইছে যে গুগল ক্ৰম ব্ৰাউজাৰৰ দ্বাৰা কিদৰে আপুনি ডেস্কটপ ব্ৰাউজাৰ কৰি লৈ পিনে ইউটিউবটো আপুনি ডেস্কটপ ব্ৰাউজাৰ চাব পাৰে নিশ্চয় জানে গতিকে এই ধৰণে আপুনি গৈ পিনে এই ফিচাৰটো লাভ উঠাব পাৰে এতিয়া মই আপোনালোকক এটা ব্ৰাউজাৰলৈ আহিলোঁ ব্ৰাউজাৰলৈ আপুনি অহাৰ পাছত আপুনি প্ৰথমে কি কৰিব আপোনাৰ হয়তো এনেদৰে নোলাব এইটো মোৰ চেনেলটো হয় এই চেনেলটোত এতিয়া ডেস্কটপ ব্ৰাউজাৰ মোডত আছে আপুনি যদি ব্ৰাউজাৰটো খুলি লৈ আহে তেন্তে প্ৰথমে আপোনাৰ এনেদৰে নোলাব পাৰে তাৰ বাবে আপুনি কি কৰিব লাগিব যে আপোনাৰ ডেস্কটপ ব্ৰাউজাৰ যিটো মানে ডেস্কটপ মোড কৰিব লাগিব ডেস্কটপ মোড কৰাৰ লগে লগে আপোনাৰ চেনেলটো এনেদৰে দেখিব পোৱা যাব এতিয়া কথা হ'ল এনেদৰে দেখাৰ পিছত এতিয়া এই ৰিচাৰ্জ যিটো ফিচাৰ্ছ নতুনকৈ সংযোজন কৰিছে এই ফিচাৰ্ছটো ক'ত পাব এই ফিচাৰ্ছটো আপুনি পাবৰ কাৰণে ইয়াত যে দেখিছে আপুনি ইয়াত মই আপোনাক জুম কৰি দিছোঁ আৰু মই আপোনাক ইয়াত ষ্টেটিষ্টিক যিটো আছে মই আপোনাক পইণ্ট আউট কৰি দিছোঁ চাব এইটো সেইটো দেখিছে এইটো যিটো ষ্টেটিষ্টিক যিটো এইটো চিম্বল দেখিছে ইয়াত আপুনি ক্লিক কৰিব চাব মই ক্লিক কৰিলোঁ ক্লিক কৰাৰ লগে লগে এতিয়া আপুনি দেখিছে আপুনি ইয়াত কেইবাটাও চাব মই আপোনাক জুম কৰি দেখাই দিছোঁ ইয়াত আছে অভাৰভিউ কণ্টেণ্ট অডিয়েঞ্চ ৰিচাৰ্জ আপুনি যে দেখিছে ৰিচাৰ্জ বুলি আছে এই ৰিচাৰ্জটোত এতিয়া আপুনি ক্লিক কৰিব এইটো হৈছে নতুনকৈ ইউটিউবে সংযোজন কৰা ফিচাৰ্ছটো এতিয়া আপুনি এই ৰিচাৰ্জটোত ক্লিক কৰিব এতিয়া আপোনাৰ ইয়াত ৰিচাৰ্জটোত ক্লিক কৰাৰ লগে লগে দেখাই দিব যে আপোনাৰ ছাবস্ক্ৰাইবাৰ বোলে ইউটিউবত কি সাৰ্চ কৰে কি ভিডিও বেছি চাই ভাল পায় এই বিষয়ে আপুনি ইয়াত চাব পাৰিব এতিয়া কি চাব আপুনি আপোনাৰ যিটো ইউটিউব চেনেলটো যিটো ছাবস্ক্ৰাইবাৰ বোলে কি চাই এই চাব হ'লে আপুনি ইয়াত দেখিছে যে ইয়ৰ ভিউৱাৰ্ছ চাৰ্চ বুলি আপুনি এই মই পইণ্ট আউট কৰি দিছোঁ ইয়াত যে লিখা আছে ইয়ৰ ভিউৱাৰ্ছ চাৰ্চ বুলি আপুনি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে দেখিব যে চাওক এতিয়া মোৰ ইয়াত দেখাই দিছে যে মোৰ চেনেলত থকা এই ভিতৰত থকা ছাবস্ক্ৰাইবাৰে কি চাৰ্চ কৰে চাওক ইয়াত দেখা গৈছে কাউ বুলি চাৰ্চ কৰে কাউ কিয় চাৰ্চ কৰে মই নাজানো কিন্তু চাৰ্চ কৰে তাৰপিছত হাই মানে বেছিকৈ চাৰ্চ কৰে তাৰপিছত ফিছ চাৰ্চ কৰে চাব ষ্ট্ৰিট ফুড চাৰ্চ কৰে ভ্লগ চাৰ্চ কৰে ফটো এডিটিং চাৰ্চ কৰে পনীৰ ৰেচিপি চাৰ্চ কৰে ইটিং শ্ব' চাৰ্চ কৰে iPhone 14 চাৰ্চ কৰে চাওক কিমান চাৰ্চ কৰে ইয়াত ভলিউমো দেখাই দিয়া আছে চাৰ্জৰ ভলিউম কিমান তেওঁলোকে কিমান চাৰ্চ কৰে হাই গোটেইখিনি হাই আছে গতিকে এনেদৰে যদি আপুনি বিচাৰে আপোনাৰ ছাবস্ক্ৰাইবাৰসকলে ইউটিউবত কি চাৰ্চ কৰে আপুনি ইয়াত চাই ল'ব পাৰিব এতিয়া ইয়াত চাই লোৱাৰ পিছত আপুনি চাই ধৰক মই ইয়াৰ পৰা যিহেতু এটা চালোঁ ফটো এডিটিং চালোঁ ইয়াত দেখিছে আপুনি মই পইণ্ট আউট কৰি দিছোঁ এই যে ফটো এডিটিংটো যেতিয়া মই দেখিলোঁ যিহেতু মোৰ ছাবস্ক্ৰাইবাৰবোৰে ফটো এডিটিং খুব চাৰ্চ কৰে গতিকে মই এতিয়া যদি বিচাৰোঁ এই ফটো এডিটিঙৰ ওপৰত মই এতিয়া ভিডিঅ' বনাব পাৰিম আৰু এই ভিডিঅ'টো বনালে মোৰ ডেফিনেটলি এটা ভাল ভিউজ অহাৰ এটা সম্ভাৱনা থাকিব কাৰণ মোৰ যিহেতু ছাবস্ক্ৰাইবাৰে ফটো এডিটিঙৰ ওপৰত ভিডিঅ' চাবলৈ ইচ্ছা কৰিছে এইকাৰণেতো চাৰ্চ কৰিছে গতিকে মই যদি বিচাৰোঁ এটা ফটো এডিটিঙৰ ওপৰত যদি মই ভিডিঅ' বনাওঁ তেন্তে মোৰ ডেফিনেটলি এটা ভিউজ আহিব গতিকে এনেদৰে আপুনি নতুনকৈ ইউটিউবে সংযোজন কৰা এই ৰিচাৰ্জ যিটো ফিচাৰটো আপুনি এনেদৰে লাভ উঠাব পাৰে গতিকে আপোনাক জনাই দিলোঁ যে এটা সৰু ক্ষুদ্ৰ ভিডিঅ' হয় মই আপোনাক ইয়াত জনাবলৈ চেষ্টা কৰিলোঁ যে ইউটিউবে নতুনকৈ অনা এই ৰিচাৰ্জ ফিচাৰটো আপুনি কিদৰে চাব আপোনাক মই পুনৰ জনাই দিব বিচাৰিম যে এই ৰিচাৰ্জ ফিচাৰটো আপুনি ইউটিউব এপ্লিকেশ্যন অথবা তেওঁলোকৰ ষ্টুডিঅ' এই এপ্লিকেশ্যনটো নাপাব আপুনি এনেদৰে যিকোনো এটা ব্ৰাউজাৰলৈ আহি পিনে ব্ৰাউজাৰটো আপোনাৰ চাওক ডেস্কটপ মোডটো এনেদৰে অন কৰি লাগিব ইয়াত আছে যে ডেস্কটপ চাইট বুলি এইদৰে আপুনি মই পইণ্ট আউট কৰি দিছোঁ চাব এই ডেস্কটপ চাইটটো আপুনি অন কৰিব অন কৰাৰ পাছত আপুনি এনেদৰে আপোনাৰ যিটো চেনেলটো অভাৰভিউ এনেদৰে পাই যাব এতিয়া অভাৰভিউ পোৱাৰ পিছত আপুনি ইয়াত দেখা এই এনালাইটিক্স অথবা ষ্টেটিষ্টিক্সত আহিব তাৰপাছত এইদৰে আহি আপুনি চাব পাৰিব আপোনাৰ ছাবস্ক্ৰাইবাৰসকলে কি চাৰ্চ কৰে এয়া চাব পাৰিব আৰু
তাৰ ওপৰত বেছ কৰি আপুনি ভিডিঅ' বনাব পাৰিব আৰু এই ছাবস্ক্ৰাইবাৰসকলে এনেদৰে চাৰ্চ কৰিছে তাৰ ওপৰত ভিডিঅ' বনালে আপোনাৰ নিশ্চয় ভিডিঅ' চোৱাটো সম্পূৰ্ণ সম্ভাৱনা আছে গতিকে এতিয়াৰ পৰা আপুনি যদি বিচাৰে তেতিয়া আপুনি চেক কৰি চাই লৈ পিনে ভিডিঅ' বনাব পাৰিব গতিকে আপুনি নিশ্চয় বুজি পালে চাগে যে ইউটিউবে নতুনকৈ অনা এই ৰিচাৰ্চ ফিচাৰটো কিদৰে ইউজ কৰিব পাৰে গতিকে এইখিনিয়ে হৈছে আজিৰ ভিডিঅ'টো ধন্যবাদ